Hello guys, আজি প্ৰেছাৰত বনোৱা এটা মাটনৰ ৰেচিপি দেখুৱাম। এয়া লৈছো মাটন হাফ কেজি, তাত দি দিছো দৈ, কাশ্মীৰী পাউডাৰ, হালধি পাউডাৰ, অলপ কেঁচা মিঠাতেল আৰু আদা নহৰুৰ পেষ্ট। এতিয়া ভালদৰে এইখিনি মেৰিনেট কৰি 1 পৰা 2 ঘণ্টা সময় ইয়াক ঢাকি ৰাখিব। আৰু প্ৰেছাৰত তেল গৰম হ'বলৈ দিব আৰু তাত দি দিব গোটা গৰম মছলা। ইয়াত দিছো লং, ইলাইচি, সৰু ইলাইচি, ডাঙৰ ইলাইচি ব্যৱহাৰ কৰিছো আৰু দালচিনি আৰু তেজপাত ব্যৱহাৰ কৰিছো। এইখিনি যেতিয়া ভালদৰে ফুটি উঠিব অলপ লৰাই দিব এনে ধৰণে আৰু তাত দি দিব কাটি লোৱা পিয়াজ। ইয়াত মই 5টা পিয়াজ ব্যৱহাৰ কৰিছো মিডিয়াম সাইজৰ। আপোনালোকে মাংস অনুযায়ী পিয়াজখিনি ব্যৱহাৰ কৰিব। পিয়াজখিনি ভালদৰে ভাজি ল'ব। ইয়াত দেখিছে গাইজ, ইয়াত আদা নহৰুৰ পেষ্ট লৈছো আৰু লৈছো আলু, এইখিনি ইয়াতে ব্যৱহাৰ কৰিম। এতিয়া পিয়াজখিনি ভালদৰে ভাজি ল'ব আৰু ভাজি লোৱাৰ পিছত ইয়াত মেৰিনেট কৰা মাংসখিনি দি দিব। ভালদৰে মাংসখিনি দি লৰাই দিব। অলপ ভাজি ল'ব আৰু তাত দি দিব সোৱাদ অনুসাৰে নিমখ। মই ইয়াত অকণমান জলকীয়া পাউডাৰ ব্যৱহাৰ কৰিম, আপোনালোকে স্কিপো কৰিব পাৰে, আৰু দি দিলোঁ জালুকৰ গুড়ি। এতিয়া ভালদৰে লৰাই দিম আৰু ইয়াত দি দিছোঁ আদা নহৰু পেষ্টটো। এতিয়া এইখিনি ভালদৰে ভাজি থাকিম অকণমান টাইম। ভালদৰে আদা নহৰুৰ লগত মাংসখিনি ভাজি লোৱাৰ পিছত ইয়াত দি দিব আলুখিনি। আলুখিনিও ভালদৰে ভাজি ল'ব মাংসৰ লগত। এতিয়া ইয়াত দি দিছোঁ অলপ জিৰা পাউডাৰ। এইখিনি ভালদৰে লৰাই ল'ব। মাটন যিহেতু অলপমান বেছি টাইম ভাজিলেহে ইয়াৰ সোৱাদটো আহে। এতিয়া ইয়াত দি দিছোঁ 1 কাপ গৰম পানী আৰু এইখিনি ভালদৰে লৰাই দি অকণমান টাইম ঢাকি দিম প্ৰেছাৰত। অকণমান টাইমৰ পিছত চাওক, এয়া উতল আহিছে। এয়া দেখিছে, এনেদৰে ভালদৰে লৰাই দিব। মাংসখিনি ভালদৰে লৰাই দিয়াৰ পিছত ইয়াত মই আৰু অকণমান পানী ব্যৱহাৰ কৰিছোঁ, কাৰণ মই অকণমান পনীয়া লাগে। আপোনালোকক যদি নালাগে আপোনালোকে পানী স্কিপ কৰিব পাৰে। এতিয়া প্ৰেছাৰৰ ঢাকন বন্ধ কৰি 3টা চিটি মিডিয়াম জুইত দি পেলাই আহিবলৈ দিম। 3টা চিটি দিয়াৰ পিছত এয়া চাওক, প্ৰেছাৰৰ চিটি গৈছে। এয়া চাওক কিমান ধুনীয়াকৈ উতল আহি আছে। এই পৰ্যায়তে ইয়াত দি দিম 1/2 চামুচ ঘিউ আৰু গৰম মছলা। এইটো গৰম মছলা মই ঘৰতে বনাই লৈছোঁ। আপোনালোকে গোটা গৰম মছলা অকণমান টাৱাত সেকি গ্ৰাইণ্ড কৰি ল'ব আৰু সেইটো পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। দোকানতকৈ বহুতেই ভাল। ভালদৰে গৰম মছলাখিনি দি দিব আৰু ভালদৰে মিলাই দিব এটা উতল অহালৈকে। অপেক্ষা কৰক। এয়া চাওক উতল আহিছে। এতিয়া প্ৰেছাৰৰ ঢাকন বন্ধ কৰি অলপ টাইম ঢাকি ৰাখিম আৰু চাওক গাইজ, প্ৰেছাৰৰ ঢাকন খোলাৰ পিছত কিমান ধুনীয়া হৈছে। এয়া মোৰ মাংস ৰেডি। লাইক এণ্ড ছাবস্ক্ৰাইব গাইজ। থেংক ইউ।